জয়শ্রী আর এই মুহূর্ত লৈ আহিছো নিবনুয়া অসমৰ যুবক যুবতী সকলৰ বাবে এক ভাল খবৰ কিয়নো অসম আৰক্ষীত মুকলি কৰা হৈছে 4890 টা পদ আৰু এই পদৰ বাবে আবেদন কৰিব পাৰিব সকলোৱে অৱশ্যে এই পদৰ বাবে আবেদন কৰাৰ পিছতে আপুনি লিখিত মৌখিক আৰু শাৰীৰিক তিনিওটা পৰীক্ষাতে অৱতীৰ্ণ হ'ব লাগিব পিছে কিদৰে আপুনি আবেদন কৰিব তাৰ বিষয়ে সবিশেষ জনাইছে এই মুহূৰ্তত প্ৰতিজন টাইমেটৰ দৰ্শকক অসম আৰক্ষীত মুকলি কৰা হৈছে 4890 টা পদ মুকলি হৈছে 2450টা কমান্ডো বেটেলিয়ন 2134জন কনিষ্ঠবল আৰু 306জন এছআই পদৰ বাবে লিখিত মৌখিক আৰু শাৰীৰিক পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব যোগ্য প্ৰাৰ্থীসকলে স্থায়ী ঠিকনা প্ৰমাণপত্ৰ দিব লাগিব আবেদনকাৰীসকলে আৰু এই পদৰ বাবে আবেদন কৰিবলৈ অনলাইন যোগেও অসম আৰক্ষীৰ ৱেবছাইটত আপুনি আবেদন কৰিব পাৰিব यार लगते आपुनी जन्म शुद्ध प्रमाण पत्र दिब लागिब आवेदन पत्र आरु आवेदन पत्र स्वाक्षर सम्बलित फटो दियातु सम्पूर्ण रूपे बाध्यतामूलक शारीरिक गठनर क्षेत्रतो बांधि दिया हैछे विशेष नियमावली আৰু এই পদৰ বাবে যদিহে আপুনি আবেদন কৰিব বিচাৰিছে তেন্তে তাৰ বাবে সবিশেষ জানিবৰ বাবে চৰকাৰী ৱেবছাইট sltrbassam.in ত আপুনি লগ ইন কৰিব আৰু লগ ইন কৰাৰ লগে লগে আপুনি এই পদৰ বিষয়ে সবিশেষ জনাৰ লগতে আপুনি এই পদৰ বাবে আবেদনো কৰিব পাৰিব আৰু এই বিষয়ে ডিজিপি আসাম পুলিচৰ তৰফৰ পৰা জনোৱা হয় তেখেতে ছ'চিয়েল মিডিয়া হেণ্ডেলিঙত তেখেতে এই বিষয়ে জনায় আৰু অসম আৰক্ষী যি মুকলি কৰা হৈছে 4890টা পদ সেই পদৰ বাবে প্ৰতিজন নিবনুৱা যুৱক যুৱতীয়ে তেখেতৰ যোগ্যতা অনুসৰি আবেদন কৰিব পাৰিব এই পদৰ বাবে 4890টা পদৰ যি মুকলি হৈছে সেই পদৰ 2450টা হৈছে কমাণ্ডো বেটেলিয়ন পদৰ বাবে মুকলি হোৱা পদ আৰু 2134টা কনিষ্ঠ বলৰ বাবে পদ মুকলি কৰা হৈছে আৰু লগতে 306জন এছআই পদৰ বাবে মুকলি কৰা হৈছে আৰু আপুনি এই পদৰ বাবে যোগ্যতা অনুসৰি আপুনি আবেদন কৰিব পাৰিব আৰু লগতে লিখিত মৌখিক আৰু শাৰীৰিক তিনিওটা পৰীক্ষাতে কিন্তু অৱতীৰ্ণ হ'ব লাগিব যোগ্য প্ৰাৰ্থীসকলে ইয়াৰ পূৰ্বে যিহেতুকে লিখিত আৰু মৌখিক পৰীক্ষাহে হয় কিন্তু এতিয়া অসম পুলিচত মুকলি হোৱা এই কমাণ্ডো বেটেলিয়ন কনিষ্ঠবল আৰু এছ আই পদসমূহৰ বাবে আপুনি আবেদন কৰোঁতে আপুনি পৰীক্ষাত যি অৱতীৰ্ণ হ'ব লাগিব সেই পৰীক্ষাত আপুনি লিখিত মৌখিক আৰু লগতে শাৰীৰিক এই তিনিওটা পৰীক্ষাতে আপুনি অৱতীৰ্ণ হ'ব লাগিব শাৰীৰিক গঠনৰ ক্ষেত্ৰত কাৰণ বান্ধি দিয়া হৈছে এক বিশেষ নিয়মাৱলী আৰু সেই নিয়মাৱলী তথা কিদৰে আপুনি আবেদন কৰিব অথবা এই পদৰ বাবে আবেদন কৰিব লাগে কৰিবৰ বাবে যুৱক যুৱতীসকলৰ কিমান যোগ্যতা হ'ব লাগিব সেই বিষয়ে সবিশেষ জানিবৰ বাবে এটা ৱেবছাইট দিয়া হৈছে আৰু সেই ৱেবছাইটটো হৈছে sltrbassam.in sltrbassam.in এই ৱেবছাইটটোত যোৱাৰ লগে লগে আপুনি সবিশেষ তথ্য জানিব পাৰিব এই চাকৰিৰ বিষয়ে যি 4890টা পদ মুকলি কৰা হৈছে এই 4890টা পদৰ বাবে আপুনি সবিশেষ তথ্য লাভ কৰিব কেৱল এটা ৱেবছাইটত আৰু সেই ৱেবছাইটটো হৈছে চৰকাৰী এটা ৱেবছাইট sltrbassam.in সেই ৱেবছাইটত যোৱাৰ লগে লগে আপুনি সবিশেষ এই পদৰ বিষয়ে জানিব পাৰিব বৰ্তমান সময়ত যিসকল ৰাজ্যৰ নিবনুৱা যুৱক যুৱতী আছে যিসকল যুৱক যুৱতীয়ে এটা চাকৰিৰ বাবে তেখেতসকল অপেক্ষাৰত অথবা এটা চাকৰিৰ বাবে আবেদন কৰিবলৈ বিচাৰিছে সেই যুৱক যুৱতীসকলৰ বাবে এক ভাল খবৰ কিয়নো অসম আৰক্ষীত মুকলি কৰা হৈছে 4890টা পদ আৰু এই পদৰ বাবে আপুনি অনলাইন যোগে অসম আৰক্ষীৰ ৱেবছাইটতো আবেদন কৰিব পাৰিব অৱশ্যে পদৰ বাবে আবেদন কৰাৰ সময়ত আপুনি জন্মৰ শুদ্ধ প্ৰমাণ পত্ৰ দিব লাগিব আপুনি আবেদন পত্ৰত লগতে আবেদন পত্ৰত স্বাক্ষৰ সম্বলিত ফটো দিয়াটো বাধ্যতামূলক বুলি ধৰা হৈছে আৰু লগতে আপোনাৰ স্থায়ী ঠিকনাৰ প্ৰমাণ পত্ৰ আপুনি দিব লাগিব আবেদনৰ সৈতে এই তিনিওটা প্ৰমাণ দিলেহে আপুনি আবেদন কৰিব পাৰিব আপোনাৰ আবেদনখন শুদ্ধ বুলি ধৰা হ'ব আৰু তেতিয়া আপুনি লিখিত মৌখিক আৰু লগতে শাৰীৰিক যি পৰীক্ষা হ'ব সেই পৰীক্ষাৰ বাবে
আবেদন কৰিবলৈ সক্ষম হ'ব আৰু এই আবেদনৰ জৰিয়তে আপুনি সম্পূৰ্ণ কৰিলে আৰু পৰীক্ষাটো আপুনি অৱতীৰ্ণ হৈ আপুনি নিযুক্তি লাভ কৰিলে তেনেহলে এই 4890 টা পদৰ ভিতৰত এটা পদ হ'ব আপোনাৰ ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এক ভাল খবৰ কিয়নো অসম আৰক্ষীত কেবা হাজাৰ পদ মুকলি কৰা হৈছে অতি শীঘ্ৰে আপুনি আবেদন কৰক আৰু আবেদন কৰিবলৈ সবিশেষ জানিবলৈ ৱেবছাইট slrbassam.in ত আপুনি লগ ইন কৰক।